পূজা বুলি চুলিখিনি অকণমান ধুনীয়া কৰিবৰ কাৰণে আহিলোঁ লগতে আমাৰ আজিৰ পৰা পূজাৰ শ্বপিং আৰম্ভ আৰু ভাই সকলোকে নমস্কাৰ জনাই মোৰ চেনেলৰ আন একি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি এতিয়া ৰাতিপুৱা চাৰে নটা দহটাই বাজিলে আৰু ৰাতিপুৱা সোনকালে উঠি কাম বন কৰি আজৰি হ'লোঁ আৰু আজৰি হৈ চাহকাপ খালোঁ আৰু লগতে কৰ্ণফ্লেক্স খালোঁ কাৰণ য'ত যাম দিনটোৰ কাৰণে যাম ভোকেলোভোনে থাকিব লাগিব আৰু নিজৰ কাৰণে যাম বাৰু আৰু বিশেষ এটা কামৰ কাৰণে ওলাইছোঁ আৰু ক'তনো যাবলৈ ওলাইছোঁ আপোনালোকক জনাম বাৰু আৰু আপোনালোকে ৰাতিপুৱা চাহকাপ খালে নে জনাব আৰু ইমান সময়লৈতো নাই ছেকেণ্ড আন খালে আৰু আজি ৰ'দো দিছে বাৰু ভালেই লাগিছে কাপোৰ কানিখিনি ৰ'দত দিলোঁ অকণমান ভাল লাগিছে আৰু এইফালে হেলমেট চেলমেট লৈ লৈছোঁ দেই এইটো পূজাৰ বতৰ আহি আছে দুৰ্গা পূজা আৰু দুৰ্গা পূজা বুলিলে আৰু অকণমান নিজকে সুন্দৰ কৰি তোলাটো নহয় জানো নিজকে অকণমান ধুনীয়া কৰিব লাগে আৰু সেইকাৰণে ময়ো আজি ওলাইছোঁ নিজকে অকণমান ধুনীয়া কৰি আহিবলৈ বুলি আৰু আপোনালোককো লৈ যাম আৰু মই চুলিৰ কাৰণে য'ত মানে চুলিৰ কাৰণে বেষ্ট হয় যোনখন পাৰ্লাৰ মই তাত যাবলৈ ওলাইছোঁ আৰু তেওঁ মানে বাগৰাকী চুলিৰ কাৰণে বহুতেই বেছি ভাল হয় চুলি ট্ৰিটমেণ্টৰ কাৰণে বহুত বেছি ভাল বুলি ক'ব লাগিব মই তেওঁৰ ওচৰতে ট্ৰিটমেণ্ট লৈ থাকোঁ চুলিৰ ভাল আৰু মানে তেওঁ সেইকাৰণে তেওঁৰ ওচৰলৈকে যাবলৈ বুলি ওলাইছোঁ আৰু আৰু পংকজৰ যিহেতু আজি ডিউটি অফ আছে সেইকাৰণে গৈ আছোঁ তেনেহ'লে ফাইনেলি আমি আহি পাই গ'লোহি পাৰ্লাৰ আৰু পাৰ্লাৰত আহি এটা বৰ ডাঙৰ কথা এটা হৈ গ'ল কি কথা হ'ল লাহেকৈ আপোনালোকক জনাম বাৰু এতিয়া মই আচলতে বৈ দিছোঁ আৰু চকীত আৰু দুখ মনেৰে আৰু বৰ দুখৰ খবৰ এটা হ'ল মানে বহুত দুখ লাগিলে সি ক'ব আৰু মানে মোৰ চুলিখিনি স্মগিং নকৰোঁ বুলি ক'লে আৰু আহি পেলানি নকৰাৰ বাবে আমি আহি শ্বপিং কৰিলোঁহি শ্বপিং এতিয়া অকণমান অকণমান কিবা কিবি লৈছোঁ আৰু পংকজৰ বাবে আৰু ইয়াতে কেচ কাউণ্টাৰত পইচা চইচা দি আদায় কৰি লৈছোঁ যিহেতু বিশেষ বৰ বস্তু নাপালোঁ তাৰপিছতে আহি আহিলোঁ আমি ভুটিয়াৰ মাৰ্কেট যিহেতু আমি ইয়াৰ পৰাই বস্তুবোৰ লৈ থাকোঁ আৰু ইয়াতে আমাৰ ভাল লাগে পংকজে লৈ আছে কিবা কিবি আৰু মই অলপ কেমেৰা কৰি আছোঁ বুলি ইফালে ইফালে দেখুৱাই আছোঁ পূজাৰ বস্তুবিলাক ইয়াতে বহুত বেছি ভাল লাগে আৰু কাপোৰৰ কালেকশ্যনবিলাক ইয়াত বহুত বেছি ভাল কোৱালিটি ভাল সেইটো কাৰণে বহুত বেছি ভাল লাগে আৰু মই এইফালে অকণমান জিৰণি লৈছোঁ একদম ড্ৰেছবিলাক মানে ট্ৰাই কৰি কৰি মোৰ মাথা গৰম হৈ গৈছে চুলি তুলি চব বেয়া গৰম উঠিছে ট্ৰাই হ'লেও দেই অলপ অকণমান অকণমান কিবাকিবি বজাৰ কৰিব আৰু বহুত বেয়া লাগিছে এতিয়া পোকো লাগিছে তো পানী বটল এটা লৈ লৈছোঁ পানী বটল এটা লৈছোঁ তাৰপিছতে কফি অৰ্ডাৰ দিছোঁ আৰু কিবা এটা অৰ্ডাৰ দিছোঁ আৰু আহিছিলোঁ মই চুলিখিনি অকণমান স্মুথিং কৰিম বুলি কিন্তু আজি বায়ে চুলিখিনি মোক স্মুথিং কৰি নিদিলে কিয় নিদিলে কি কথা আপোনালোকৰ খৰচটো ভালকৈ কমগৈ বাৰু টাউনৰ পৰা আহি পেলানি এতিয়া মানে ৰুম আহি পালোঁহি আৰু বায়ে লৈ পেলাই গোটেই বজাৰখন মেলি লৈছোঁ বহুত বেছি ভোক লগাৰ কাৰণে ৰোল খালোঁ ৰোল খাই ল'লোঁ আজি মানে মৰ্ণিঙতে ৰাতিপুৱা সোনকালে উঠি পেলানি কালিয়ে মানে বুকিং কৰি থৈছিলোঁ চুলিখিনি স্মথিং কৰাবৰ কাৰণে যিহেতু যোৱা বছৰ পূজাতে মই চুলি স্মথিং আৰু কেৰাটিন কৰিছিলোঁ আপোনালোকে যিসকলে ভিডিঅ' চাইছে গম পাইছে যে মই কেৰটিন আৰু স্মথিং কৰাইছিলোঁ যোৱা বছৰ পূজাত আৰু এইবছৰ পূজাত এক বছৰ হ'ল আৰু চুলিখিনি মোৰ বাৰু বাকী ধুনীয়া হৈ আছে খালী ওপৰৰ কিছুমান সৰু সৰু এই চুটি চুটি চুলি দেখিছেনে এইবিলাক ওলাই আহিলে বুকিং কৰি থোৱাৰ পিছত আজি মাতিলে মাতিলে মানে গ'লোঁ আৰু যোৱাৰ পিছতে যাতে পালোঁগৈ তাৰপিছত বায়ে মানে যিগৰাকী বা মানে বিউটি পাৰ্লাৰখনৰ তেওঁৰেই হয় বাৰজনীৰ ভাগৰ আৰু বাক দেখুৱালোঁ আৰু তাৰপিছতে যে বায়ে ক'লে কি কৰিবলৈ কি কৰিবা তুমি এবাৰ তাৰপিছতে মই ক'লোঁ স্মুথিং কৰাম তোমাৰ চুলিচোন ঠিকেই হৈ আছে বোলে তাৰপিছতে মই মনটো হেৰি হৈয়ে গৈছে নহয় মই ক'লো নহয় এই চুটি চুটি চুলিবোৰ নহয় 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 তোমাক মই স্মুথিং আৰু কেৰটিন ট্ৰিটমেণ্ট কেতিয়াও নিদিওঁ বোলে তোমাক তুমি বোলে স্প্ৰা কৰিলেই হৈ যাবা বোলে চুলি ধুনীয়া হৈ আছে ইমান ধুনীয়া চুলিখিনি মই বেয়া কৰিব নোৱাৰোঁ বোলে মোৰ এতিয়া ইমান মনটো বেয়া লাগিছে চুলিখিনি পূজাত এতিয়া এনেকুৱা ধুনীয়া কৰিম বুলি ভাবি থৈছিলোঁ ন বাক বাৰে বাৰে কৈছোঁ আৰু যে হেৰি বা কৰি দিয়কচোন মানে কৈছোঁ নহয় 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 চুলিখিনিৰ লগত দিয়কচোন আৰু মানে চুলিখিনি আচলতে আমি আৰু বাজনীক সঁচাকৈয়ে খুব ভাল হয় নিজৰ বাৰ দৰে আৰু সেইটো কাৰণেই ভাল ভাবিয়ে তেওঁ মানে ক'লে নহ'লেনো কোনেনো এই পূজাৰ বতৰত পাৰ্লাৰলৈ গ'লে মানে কোনোবাই যদি বা ষ্ট্ৰেট হওক কিবা হওক যিকোনো হেৰিয়ে হওক কৰিম বুলিলে মালিকগৰাকীয়ে ক'ব যে এতিয়া মানে কৰাব নালাগে আপুনি চুলিখিনি বেয়া হৈ যাব সেনেকৈ ক'ব জানো নকয় নহয় কেতিয়াও নকয় তেওঁলোকে নিজৰ পইচাটোৰ কথাই চিন্তা কৰিব ন কিন্তু বা তেনেকুৱা নহয় মানে এন টু বিউটি চেলুন গৈছিলোঁ আমি ডিব্ৰু ড ড ড ড ড ড ড ড ড ডিব্ৰুগড়তে থকা চকী ডিঙিত আছে ৰিলায়েঞ্চৰ ওচৰত আৰু বায়ে কিন্তু ক'লে নালাগে বোলে এটা পংকজে কৈছে তুমিহে জানা আৰু দেই বোলে এনেকৈ বুলি কৈছোঁ মোৰ কিন্তু কৰিবলৈ খুবেই মন আছিলে বায়ে ক'লে নহয় কোনো পোৱা নাই তাৰপিছত আকৌ মই বাঘ ক'লোঁ চুলিখিনি বোলে স্পাৰ্ক কৰি থাকোঁতে ক'লোঁ যে বা মোৰ চুলি কেইডালমান মানে দুটামান ষ্ট্ৰিপ কালাৰ কৰি দিবচোন খুব দেখোঁ আৰু মানুহবিলাকে কালাৰ কৰি লয় কি হাইলাইট কৰা নাই কি বুলি কয় যে সেইবোৰ কৰি লয় ধুনীয়া লাগে দেখি বোলে ময়ো বহুত দিনৰ পৰাই ভাবি আছিলোঁ বুজাই ময়ো কৰিম এদিন তেনেকুৱা আৰু বাঘ ক'লোঁ অ' বা এটা ষ্ট্ৰিপমান একদম বায়ে কৈছে নহ'ব দেই বোলে একদম নকৰোঁ মই বোলে আৰু মই তোমাৰ চুলিখিনি নষ্ট কৰিবলৈ নাই চুলি একদম সেইবিলাক কৰিলে চুলি পিছত একেবাৰে বৰবাদ হৈ যায় বোলে ঠোটমুঠ চেলেকে কি হ'ব স্প্ৰা কৰিলোঁ স্প্ৰা কৰি পেলাই নি আৰু বায়ে কৰিলে এইবছৰ কোনো পদ্ধ মই নকৰোঁ তোলা চুলি বেয়া কৰিব নাই তোমাৰ বোলে আৰু নেক্সট বছৰ মানে ধৰিব বুলি চাই আৰু এইবছৰ এনেকেই থাকক এইকণ চুলি ওলালে বুলি কি হ'ব একো নহয় বোলে চুলিটো ওলাবই বোলে অকণমান নিজৰ চুলিহে বোলে বাৰে বাৰে কেমিকেল ট্ৰিটমেণ্ট কৰি থকাটো বৰ ভাল কথা নহয় মানে চুলিখিনি বেয়া হৈ যাব আৰু সেয়াই আৰু সেই ভাবি আৰু তাৰ পৰা ওলালোঁ আৰু বাহজনীয়ে দি পঠিয়াইছে এইটো মানে হেয়াৰ অইল হয় আৰু এইটো মানে চিৰামৰ নিচিনা ঠিক চিৰামো নহয় ধৰক কিন্তু চুলিখিনি মোৰ যে ওলাই ওলাই যে আছে চুলিখিনি আৰু চুলিৰ কমজুৰি সেইবিলাকৰ কাৰণে দিছে মজবুত হৈ থাকিবৰ কাৰণে চিল্কী চাইনি আৰু লগতে মানে এণ্টিহাৰ ফল সকলোৱে হ'ব আৰু সেইটো কাৰণে এইটো দি পঠিয়াইছে হ'ব এতিয়া বোলো যেতিয়া শ্বেডিং নকৰিলে আৰু এইটোকে দি পঠিয়াইছে এয়া আৰু ইয়াৰ দামটো হৈছে বাৰশ বাৰশ টকা লৈছে এই কণীতে এইটো নামটো হৈছে কেৰা কেয়াৰ তাৰপিছত ইয়াৰ পৰা ওলায় আমি মই বোলো বিশালত সোমাওঁগৈ কিবাকিবি ঘৰুৱা কিবাকিবি বজাৰ পাওঁ নেকি চাওঁগৈ বোলো চিটিকাৰ্টত সোমালোঁ চিটিকাৰ্টত সোমাই পেলাই চালোঁ একো এইবাৰ মানে আনকালে পূজা বুলিলে বহুত স্পেচিয়েল বস্তু ওলায় ন এইবাৰ চিটি কাৰ্টত মই একো ভাল নালাগিলে মোৰ একোৱেই পচন্দ নালাগিলে তাৰপিছত গোটেই মানে গৰম কাপোৰখিনি উলিয়াই থৈ দিছে এতিয়া বাৰু গৰম কাপোৰ লোৱা চিজে নে ধুনীয়া ধুনীয়া বস্তুবিলাক ওলাই প্ৰায় গৰম কাপোৰেই বুলি ক'ব লাগিব গৰম কাপোৰবিলাকেই আছে তাৰপিছতে সেইখনৰ পৰা ওলালোঁ চিটিঘাটত একো নললোঁ বিশালত সোমালোঁ আৰু বিশালত গৈয়ো একো নাই বিশালত সেই একেখিনিয়ে বস্তু সদায় যিখিনি থাকোঁ একো মই খাজ দেখি নাপালোঁ বিশালত ঘৰত পিন্ধিবৰ কাৰণে কেইটামান মানে টি চাৰ্ট লৈ আনো ঘৰত পিন্ধা টি চাৰ্ট যিহেতু মোৰ চাইজটো অলপ ডাঙৰ হৈছিল যিহেতু মই অলপ মতি হৈ গৈছে সেইটো লৈ আনিছোঁ এইটো এটা চিম্পল টপ হয় আৰু এইটো মোৰ খুবেই ভাল লাগিলে আৰু মোবাইলত কালাৰটো কেনেকুৱা দেখিছে নাজানো এইটো মানে অলপ য়েল্ল' য়েল্ল' ইমান য়েল্লো নহয় একদম পাতলা একদম একদম চফ্ট হয় পিন্ধিবলৈ ভাল লাগিব দোকানে আনিলোঁ এই সেইটো এটা আনিছোঁ এই চাৰ্ট ঘৰত পিন্ধিবৰ কাৰণে এইবিলাক হোৱাইটত হয় এইটো বুটাম চুটাম নাই কলাৰ আছে আৰু মাজতে এনেকৈ আছে ডিজাইন এটা আৰু হাত দীঘল হয় এইটো হাতটো দীঘল হয় এতিয়া যিহেতু ঠাণ্ডাদিন আহি আছে পটককৈ মানে জীনছ চিন্স বা স্কাৰ্টৰ লগত এনেকৈ পিন্ধি ওলাই যাবৰ কাৰণে ভাল হ'ব সেইকেইটা ল'লোঁ বিশালৰ পৰা আৰু লোৱাৰ পিছতে জকিলে যাওঁগৈ জকিটা কিবাকিবি আৰু গেঞ্জি চেঞ্জি আৰু বুজি পাইছে আৰু গেঞ্জি চেঞ্জি সেই সকলো বস্তুখিনি মানে আমি জকিৰ পৰা লৈ যো আৰু মই তাৰ পৰাই বস্তুখিনি লওঁ পংকজেও তাৰ পৰা আহ পটককৈ ভুটিয়াত চেকু কৰিলে পংকজে ক'লে নহয় ভুটিয়াত সোমাই চাই লওঁ আৰু মই ক'লো যে স্কাৰ্ট এটা মই অৰ্ডাৰ দি থোৱা আছে অনলাইনত বহুদিন হ'ল স্কাৰ্ট এটা অৰ্ডাৰ দি থোৱা আছে আহি পোৱাহি নাই বাৰু স্কাৰ্টটো স্কাৰ্টটোলৈ মই কনফিউজ কাৰণ থাৰ্টি টু চাইজ দিছোঁ মই কাৰণ পেণ্টৰ ছাইজ মোৰ থাৰ্টি টু কিছুমান পেণ্ট মানে যিবিলাক অলপ ষ্টেচবুলবিলাক মানে অলপ কম থাৰ্টি হ'লেও হৈ যায় কিন্তু যিটো মানে কটনৰ হয় পূৰা একদম সেইটোও থাৰ্টি টু লাগে সেইটো কাৰণে মই ধৰিব নোৱাৰিছোঁ স্কাৰ্টটো কি হয় আচলতে সেইকাৰণে চাইজটো মই থাৰ্টি টু দি দিছোঁ তাৰপিছতে মই বোলো টপ এটা লৈ লওঁ তাৰ লগত এডজাষ্ট হৈ মই টপ বিচাৰিলোঁগৈ ভুটিয়াত গৈ আৰু মই বেলেগত ক'তোতে ভাল নাপালোঁ ভুটিয়াতে মই ভাল পাম বুলি কিন্তু তাৰপৰাই বস্তুবিলাক লৈ থাকোঁ আগে কৈছে এইটো টপ ভাল লাগিলে বাৰু পংকজেও কৈছে এইটো টপ ভাল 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 লাগিলে আপোনালোকৰ কেনেকুৱা লাগিছে এই টপটো জনাব এয়া হাতটো তেনেকৈ আছে এয়া টপটো পিন্ধিলোঁ দাদা টপটো পিন্ধোতে অকলো স্কাৰ্ট লং স্কাৰ্ট হ'ব নেকি দিয়াচোন বোলো পিন্ধি চাই লওঁ মানে মোৰতো ওচৰত স্কাৰ্টটো নাই নহয় মই অৰ্ডাৰ দিহে থৈছোঁ স্কাৰ্টটো দিয়া বোলো পিন্ধি চাই লওঁ তাৰপিছত এই স্কাৰ্টটো পিন্ধিম বুলি স্কাৰ্টটো ল'লোঁ তাৰপিছত ইয়াৰ লগত যেতিয়া পিন্ধিলোঁ স্কাৰ্টটো বহুত ধুনীয়া লাগিলে বহুত ধুনীয়া লাগিলে মানে নিজেও ধুনীয়া লাগিছে বাৰু পংকজৰ ক'লে আৰু ভাল লাগিছে দেই এনেকৈ ক'লে তোৰ মই স্কাৰ্ট যিটো এতিয়া ট্ৰেণ্ডিঙিঙত চলি আছে এইটো স্কাৰ্ট মই পংকজৰ কাৰণে এইটো টি চাৰ্ট হোৱাইট কালাৰ টি চাৰ্ট ল'লোঁ দেই এইটো এই মানে এইটো ডিউটি পিন্ধি যাবৰ কাৰণে লৈছোঁ পংকজে পূজা বজাৰ এতিয়ালৈকে কৰা নাই কৰিবহে আজি জাষ্ট মোৰকেইটা কাপোৰকেইটা লৈ আনিলোঁ সেয়াই আৰু আকৌ এনেকুৱা কেঞ্জে পিন্ধে গেঞ্জি এইটো গেঞ্জি লৈছে পংকজে মোক গিফ্ট দিছে এটা বেগ আৰু বেগটো খুবেই মোৰ ভাল লাগিছে কিন্তু মই পঙ্জক উভতাই দিবলৈ কৈছোঁ কাৰণ দামটো বহুত বেছি পাইছোঁ ভাল লাগিলে বুলি ক'লে আৰু দোকানে লৈ ল'লোঁ আৰু এইটো ভুটিয়াৰ পৰাই লৈছোঁ মই ল'লোঁ মোজা মোজা এযোৰ ল'লোঁ এযোৰ জকিৰ পৰাই ল'লোঁ মোজাযোৰ কিন্তু আগতে মানে জকি এযোৰ মোজা পিন্ধিছিলোঁ বহুত ভাল লাগিছিলে পিন্ধি কমফৰ্ট লাগে আৰু এইবাৰো সেইকাৰণে এনেকুৱা মোজা এযোৰ লৈ ল'লোঁ এতিয়া ৰ'ব মই বেগটো ধুনীয়া আছে লৈ আৰু স্কাৰ্টটো দেখাই আছে টান টানাটান এতিয়া পূজাৰ নতুন কাপোৰযোৰ পিন্ধি আপোনালোকৰ আগত দেখাই দিলোঁ দেই ৰিভেল কৰি দিলোঁ কি বুলি কয় যে শেষত এইটো গা ধোৱা যাবৰ এটা আনিলোঁ বাকী আমাৰ আমাৰ নহয় দেই মোৰ পূজাৰ বজাৰ ইমানেই আৰু বাকী পংকজৰ পূজাৰ বজাৰ এতিয়ালৈকে হোৱা নাই বাৰু ইমান যাব লাগিব আৰু কাৰণ এতিয়া আজি এটেই হৈছে নহয় নকওঁ মোৰ কৈছা নাই একে কৈছে না বাইকে কৰিমগৈ অকণমান মানে গদলি যাম কৰিবলৈ গৰম আজি বেলেগ কষ্ট পালোঁ দেই আজি আচলতে আমি বজাৰ কৰিম বুলি যোৱাই নাছিলোঁ একেবাৰে বুজোৱা নাছিলোঁ বজাৰ কৰিম বুলি আমি বিশেষকৈ চুলিখিনি বুজালে ঠিক নহ'ব বুলি সোনকালে গৈ সোনকালে কৰি আহিলে ভাল হ'ব বুলিহে গৈছিলোঁগৈ কিন্তু চুলিখিনিতো নহ'লে আৰু নকৰিলে সেইকাৰণে বাঘ বেয়া পাইছোঁ সেইটোতো চালে গম পাব আকৌ চুলিখিনি মোক কৈ নিদিলে ষ্টাইল অকণমান দিবলৈ বুজাত বাৰু আপুনি মোক ভালদৰে কথাই চিন্তা কৰিলে বাৰু সেইটো কাৰণে মানুহে ল'ৰা এই পূজা বতৰত কোনগৰাকী বিপি চিয়ানে ক'ব যে নালাগে তুমি কৰিবলৈ বুলি নহয় জানো তাৰমানে থেংক ইউ ছ' মাছ মোৰ কথা ইমান চুলিখিনিৰ কথা মোৰ বুলি নহয় সকলোৰে কথা ভাবে চুলিখিনিৰ কথা ক'বাৰ বাবে আৰু সেইফালে পূজাৰ গেঞ্জি পিন্ধিলে দেই যিকিনে হওক বেলেগ কাপোৰ নল'লেও গেঞ্জি চেঞ্জি ল'লে আৰু সেইবিলাক পিন্ধিছে ভালেই লাগিছে বেয়া লগা নাই দেই ল'ৰাটোক এতিয়া হ'ব কাৰণ ভাত পানী খাওঁ আৰু ভাত পানী খুৱাই নাই মানে ৰোল খাই আছো এতিয়া ভাত পানী খাওঁ মানে কিবা অকণমান বনাব লাগিব কি বনাম নাজানো কালাৰত বোলো ইয়াক বোলো ধুনীয়াকৈ ভিডিঅ'টো কৰিবা দেই মই এইবিলাক হেৰি মাছ চাছ কৰি আছিলে আৰু তাৰ বোলো ভিডিঅ' ইমানেই মানুহ আৰু ই মাইকী মানুহবোৰৰ মাজত বেয়াও পালে ছোৱালীবিলাক ইমানেই আছে মাইকী মানুহবিলাক ই আঁতৰতে বহি থাকিলে সেইটো কাৰণে ভিডিঅ' কৰিব নোৱাৰিলোঁ আৰু বজাৰৰ মাজতো ইমানকৈ ভিডিঅ' চিলোঁ কাৰণ হ'লে নেক্সট টাইম পংকজৰ বজাৰ কৰিবলৈ যাতে ধুনীয়াকৈ দেখাম আৰু গতিয়াত অকণমান অকণমান বজাৰ বজাৰ কৰা ভিডিঅ' অকণমান দেখাইছিলোঁ হ'ব পাৰে ঠিক আছে আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আমাৰ পূজাৰ বজাৰ মোৰ ভাগৰ ইমানখনে আৰু আৰু একো নাই আৰু মোৰ ভাগত এই ইমান কোনে যি আছিলে একদম সকলো খোলাখুলিকৈ কৈ দিলোঁ আপোনালোকে পূজা পূজা সময় কৰিছেনে জনাব আৰু ধুনীয়া ধুনীয়া ব্লগবিলাক দিব এতিয়া পূজা বুলি এতিয়ালৈ তেতিয়াহ'লে বাই বাই লাভ ইউ গাইছ বাবাই টা বাই বাইক দিয়া বাই বাই